छात्र जी पेरा टीचिंग भिडिओ लुम लोग स्वागत जानलो आज भिडिओ तुम लोग एच एस सेकेंड इयर प्री फाइनल टेस्ट 2021 दरंग जिले अनुषित हुआ एसामिस प्रिपेरेशन तुम लोग आलोचना कर तुम लोग स्किप नक मनोजोग शुनबा थ्री आवर्स नम्बर आठ नम्बर आज 100 मार्क्स आ एक नम्बर प्रश्नक चाह तुम लोग तलर प्रश्नबूर उत्तर करा मुठ सात प्रश्न आज कतो हल सम्बलपुर भारत कौन राज्य अवस्थित शु उमरतीर्थ कौन पुथिर भवानुवाद घटो आनंदराम बरवार जीवन मूल मंत्र कि आटो पार्थिक शब्द तो अर्थ कि अंग तीर्थनाथ शर्मार कब्यग्रंथ नाम कि प्रथम स शिलभद्रय कौन ग्रंथर साहित्य अकादमी बटा लाभ कर द्वितीय तो हल बसंत रोग हर विज्ञानसम्मत कारण कि उपकल्प शब्दी अर्थ कि शिलभद्र प्रकृत नाम कि निय कवि जतीन्द्रनाथ द्वारार जन्म किमान सन एक हल एक नम्बरिया प्रश्न तार दु नम्बर प्रश्न चाह तुम लोग तलर जिको पांच प्रश्न उत्तर करा कत हल बेजबरवा उल्लेख कर माजीव और ज्ञान कौन आटो कथा कवितार दो वैशिष्ट लिखा घटो के निजर परचय दी आनंदराम बरवा सन्तोष लाभ कर अतिथि देव भव माने कि अतिथि देव भव माने कि अंग चिठी गल्पत भूदेव चौधरी कार कार चिठर अपेक्षा कर कथा आज प्रथम स आदिम जुगर मानु जुड़ आविष्कार किदय बर्तमान समय चिठर प्रासंगिकता क्य कमी गल श्रद्धया देयम अश्रद्धया अदेयम माने कि उमर खायम कौन रचना कर पुथी एखर नाम लिखा तीन नम्बर प्रश्न क्या तुम लोग मनोजोग शुनबा जिको दो प्रश्न उत्तर करा नम्बर आज चार पुरान दु आठ नम्बर आज कौ हल कि हल एक कथा ना इण अशेष धन्यवाद इंजे एट दान कथाखार कने का प्रसंग कैसी खटो कर्म जीवन और कर्महीनत प्रकृत मृत्युस्वरूप पाठटर आधार कथाखार तात्पर्य व्याख्या कर घटो हल चार आश्रम बुलिले कि बुझा घटो भूदेव चौधरी प्रशांत शर्मा क्य चिठी लिखी चार नम्बर तो चाह तुम लोग मोर मातृमुख दर्शन पाठटर आधार लक्ष्मीनाथ बेजबरवा सम्बलपुर गुवाहाटी रेल यात्रार समूह विवरण आग बढ़ा एक नम्बर आज पाँच नम्बर कोई आटो मगनिया शीर्षक कथा कवितर सारांश लिखा घटो भारत संस्कृत मूलधारा बेद कथाखार बहल लिखा अंग हल वैज्ञानिक मानसिकता माने कि बुझा लिखा पाँच नम्बर प्रश्न चाह तुम लोग मनोजोगे जिको पाँचा उत्तर करा इत पाँच नम्बर आज एक नम्बर कहते माधवदेव जन्म कौन ज्ञानमाली कवि कौन काठमिस्त्री हर कविता कि सन रचित केशव महंत द्वारा रचित एन गीतर पुथिर नाम लिखा उंग डॉक्टर निर्मल प्रभा बरदलै प्रथम कविता पुथिखर नाम कि गोमास्ता शब्द तो अर्थ कि रागी शब्द तो अर्थ कि माधवदेव कि बरगीत रचना कर नम्बर प्रश्न तुम लोग मनोजोग शुनबा तलर जिको चार प्रश्न उत्तर करा इतना नम्बर आज दुन चार आठ नम्बर आज कतो हल बरगीत कक बोले शतो मफिजुद्दीन अहमद हजरीकार कवित दो वैशिष्ट लिखा गटो काठ खुल और मिहिक चुचिबले काठमिस्त्री की विशेष सजुली व्यवहार कर नेक्स्ट चाह
কেশৱ মহন্তৰ দুখন কবিতা পুথিৰ নাম লিখা। নেক্সট নিৰ্মল প্ৰভা বৰদলৈৰ গৱেষণামূলক গ্ৰন্থ তিনিখনৰ নাম লিখা। কাঠমিস্ত্ৰীৰ হৰ কবিতাটিৰ বিষয়ে নৱকান্ত বৰুৱাই কি কৈছিল? প্ৰথম শ্ৰোতু হ'ল ডক্টৰ বাণীকান্ত কাকতীয়ে বৰগীতবোৰক কিয় নবল নাম্বাৰ্ছ বুলি কৈছে? এইকেইটা দুই নম্বৰকৈ আছে প্ৰত্যেকটোতে, ইয়াৰে যিকোনো চাৰিটা প্ৰশ্ন উত্তৰ কৰিব লাগে। সাত নম্বৰ প্ৰশ্ন, এতিয়া তোমালোকৰ মনোযোগেৰে শুনিবা। তলৰ যিকোনো দুটা প্ৰশ্নৰ উত্তৰ কৰিবা। বৰগীতৰ মাজেৰে শ্ৰীকৃষ্ণৰ মানৱীয় আৰু ঐশ্বৰিক ৰূপ কিদৰে পৰিস্ফুট হৈছে আলোচনা কৰা। সতু কাঠমিস্ত্ৰীৰ হৰ কবিতাটিৰ কাঠমিস্ত্ৰীৰ শ্ৰম আৰু কষ্টৰ চিত্ৰ কেনেদৰে দাঙি ধৰা হৈছে চমুকৈ লিখা। গত আহোণৰ কুঁৱলীত গ্ৰাম্য জীৱনৰ সহজ সৰল প্ৰেমৰ চিত্ৰ কেনেদৰে অংকিত হৈছে বুজাই লিখা। ঘটো কৰুণতম কবিতাটিৰ কবিৰ অন্তৰৰ গভীৰ দুখবোৰ কেনেদৰে প্ৰকাশ পাইছে বিচাৰ কৰা। অংগ সত্যং ৰজং তম গুণ কি বুজাই লিখা। আঠ নম্বৰ প্ৰশ্নটো চাবা তোমালোকে, ইয়াত প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা, যিকোনো এফাকি প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰিব লাগে। তেওঁ কাম তেওঁ কৰ্মী তেওঁ কাৰিকৰ, নিশ্চয় নিশ্চয় তেওঁ বিশ্বখনিগৰ। ইয়াত আছে নম্বৰ চাৰি নম্বৰ আছে। তাৰপিছত চাবা ত্ৰিজগত প্ৰতি ভক্তি মিলিল মুৰুখ মাধৱ বোলে, মই মোক মোৰ সন্তানৰ কাৰণে কত হৈ যাম কত। নেক্সট চাবা, যিকোনো এটা প্ৰশ্ন উত্তৰ কৰিবা। কৈশোৰ কালৰ বাবে প্ৰস্তুত কৰা মাধ্যমিক স্তৰৰ পাঠ্যক্ৰমত থকা চাৰিটা মৌলিক বিষয় কি কি? খটো কিশোৰ সংস্কৃতি কি? দহ নম্বৰ প্ৰশ্নটো চাবা তোমালোকে, যিকোনো এটা প্ৰশ্ন উত্তৰ কৰিবা। কৈশোৰ কালৰ শাৰীৰিক বিকাশৰ লক্ষণসমূহ চমুকৈ আলোচনা কৰা। কৈশোৰ কালৰ আৱেগিক আৰু সামাজিক বিকাশৰ বিষয়ে চমুকৈ লিখা। এখন নেক্সটটো চাবা, চমু টকা লিখা যিকোনো এটা। দিবাস্বপ্ন, অপৰাধ প্ৰৱণ কিশোৰ, বীৰ পূজা। বাৰ নম্বৰটো চাবা, নিৰ্দিষ্টবাচক প্ৰত্যয় বুলিলে কি বুজা? কেতিয়াবা নিৰ্দিষ্টবাচক প্ৰত্যয়ৰ ব্যৱহাৰ লিখি উদাহৰণেৰে বুজাই লিখা, নাইবা সম্বন্ধবাচক বিশিষ্টৰ পুৰুষবাচক প্ৰত্যয় কাক বোলে? অসমীয়া ভাষাত এই প্ৰত্যয়বোৰৰ পৰিসহ উদাহৰণ দিয়া। তেৰ নম্বৰটো চাবা তোমালোকে, যিকোনো পাঁচটা শব্দৰ প্ৰত্যয় ভাঙি দেখুওৱা। ওৱান এক পূৰণ পাঁচ পাঁচ নম্বৰ আছে। ধাননি, নাচনি, খেতি, হাঁহি, ঢুলীয়া, গাঁৱলীয়া, শাকনি, ৰোৱনি, এইকেইটাৰ আমি কি কৰিব লাগে প্ৰত্যয় ভাঙি দেখুৱাব। নেক্সট চাবা, তলত দিয়া খণ্ড বাক্যবোৰৰ অৰ্থ লিখি একোটাকৈ বাক্য ৰচনা কৰা, যিকোনো চাৰিটা। পানীত হাঁহ নচৰা, হাত দীঘল, পাবত গজা, মুখ বজোৱা, চকু চৰহা, ধনঞ্জয়, বায়ু, একাদশত বৃহস্পতি। পোন্ধৰ নম্বৰটো চাবা তোমালোকে, তলৰ যিকোনো এটি বিষয় লৈ এখন ৰচনা লিখা। দহ নম্বৰ আছে, মানৱ সমাজলৈ বিজ্ঞানৰ অৱদান। ইয়াত আৰম্ভণি লিখিব লাগিব, মানৱ সমাজ মানে কি, বিজ্ঞানৰ অৱদানসমূহ, বিজ্ঞানৰ আৱিষ্কাৰ, বিজ্ঞানৰ অপকাৰ, বৈজ্ঞানিক দায়িত্ব, সামৰণি। খটো চাবা, তোমাৰ প্ৰিয় সাহিত্যিক, আৰম্ভণি, জন্ম, শিক্ষা আৰু কৰ্মজীৱন, সাহিত্যৰাজিৰ পৰিচয়, প্ৰিয় হোৱাৰ কাৰণ, সামৰণি। পৰিৱেশ প্ৰদূষণ আৰু ইয়াৰ প্ৰতিকাৰ, আৰম্ভণি, প্ৰদূষণ মানে কি, বায়ু প্ৰদূষণ, অন্যান্য প্ৰদূষণ, প্ৰদূষণৰ প্ৰতিকাৰ, সামৰণি। ঘৰটো চাবা, অসমৰ বানপানী আৰু প্ৰতিকাৰৰ উপায়, আৰম্ভণি লিখিব লাগিব, অসমত বানপানী হোৱাৰ কাৰণসমূহ, বানপানীৰ ফলত সৃষ্টি হোৱা বিভিন্ন সমস্যা, বানপানীৰ প্ৰতিকাৰৰ উপায়, সামৰণি। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইখন প্ৰশ্নৰ উত্তৰবিলাক চাবা আৰু চাই যথেষ্টখিনি তোমালোক উপকৃত হ'ব বুলি আশা কৰিলোঁ। আৰু তোমালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।